হেল্ল বন্ধুসকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, এটা নাপাকে দেখা পালে যে ৰুমটো আমি চুইচ মাৰিলোঁ। চুইচ মৰাৰ পিছতে আমি তিনিটা ৰুমত দেখাইছিলোঁ, সেইকেইটা আমি চুইচ টুইচ মাৰি ক্লিয়াৰ হৈ গ'ল। আৰু আজি মানে ইয়াতে আমি কালাৰ কৰিম, প্ৰাইমাৰ চাইমাৰ অল গোটেইকেইটা ৰুমতে ক্লিয়াৰ হৈ গ'ল। এতিয়া আমি চিলিঙত দেখিছে, ইয়াতে চিলিঙত হোৱাইট মাৰিম, লগতে বাকী ৱালখিনিত কালাৰ কৰিম। তো আপোনালোক ভিডিঅ'টো আৰম্ভ কৰোঁ, ৱালত কি কালাৰ মাৰোঁ আপোনালোকে চাওক, লগতে চিলিংখিনি মাৰি লওঁ, আপোনালোকক গোটেইখিনি ভিডিঅ' মই দেখাই আছোঁ। তো আপোনালোক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এইটোৱে ৰুম হয়, আৰু লগতে আৰু দুটা ৰুম আছে, আপোনালোকক মই দেখাইছোঁ, তিনিটা ৰুম দেখাইছোঁ। এই তিনিটা ৰুমতে আমি গোটেইকেইটাতে একেলগে কাম কৰি আছোঁ, আৰু এই গোটেইকেইটা ৰুমতে কালাৰ একেটা ছেম ষ্টাইলতে হ'ব। কি কি কালাৰ হ'ব মই আপোনালোক দেখাম বাৰু। এতিয়া আমাৰ চিলিংখন যিখন আছে তাতে আমি প্ৰাইমাৰ কাম কৰি আছোঁ, প্লাষ্টিক পেইণ্টৰ কাম কৰি আছোঁ। তো মানে চিলিংখন হোৱাৰ পিছতে আমি বাকী ৰংখিনি কৰিম। মই ৰংখিনি আপোনালোক দেখাই দিছোঁ, ইয়াতে আছে আমাৰ যিমানখিনি সম্পত্তি আমি আনি থৈছোঁ এতিয়া বৰ্তমান, ইয়াতে গোটেইখিনি ৰং আছে। মই আপোনালোকক এবাৰ দেখাই দিওঁ কি কি ৰং আছে, ৰুলাৰ আছে, লগতে ৰঙৰ টেমাখিনি আছে, আৰু কি ৰং আনিছোঁ মই আপোনালোকক মই দেখাই দিছোঁ। এইটো চাওক, এইটো চিল্ক গ্লেমাৰ হয়, গোটেইখিনি ৰং এইটোৱে আনিছোঁ। মই আপোনালোকক গোটেইখিনি দেখাই দিম। বন্ধুসকল, ভিডিঅ'টো চাই থাকক, আৰু চেনেলটো কোনোবা নতুন গাইছে ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব নতুন নতুন ভিডিঅ'বোৰ আগতীয়াকৈ পাবৰ কাৰণে। তো বন্ধুসকল, চিলিংখন মাৰি হৈ গ'ল। এতিয়া বৰ্তমান আমাৰ হোৱাৰ পিছতে আমি যিটো বিমটো যে আছে, বিমটোত আমি মানে এই কালাৰটো দিছোঁ, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, এই কালাৰটো মই দি দিছোঁ। ইয়াৰ পিছতে আমি এই কালাৰটো হোৱাৰ পিছতে আমি এতিয়া বৰ্তমান ফাৰ্ষ্ট কোট মাৰি আছোঁ। ছেকেণ্ড কোটটো মই আপোনালোকক আকৌ বেলেগ এটা মই ভিডিঅ' বনাই দেখাই দিম, কাৰণ এটা ভিডিঅ'তে গোটেইখিনি কভাৰ কৰিলে ভিডিঅ'টো বহুত লম্বা হৈ যাব, আপোনালোকে চাবলৈ অসুবিধা পাব পাৰে। গতিকে মই এটা এটাকৈ আপোনালোকক কম কমকৈ দেখাই আছোঁ, গতিকে চাব বন্ধুসকল। আৰু এইখিনি এইটো আমি এতিয়া বিমত মাৰিছোঁ, বিমৰ হোৱাৰ পিছতে আমি ৱালত যিকেইটা কালাৰ মাৰিম গোটেইকেইটা মই দেখাই দিম। বন্ধুসকল, এইটো এটা কালাৰ দেখিছে, এইটো বনাইছোঁ, এইটো অৰেঞ্জ কালাৰ হয়। মই অৰেঞ্জ কালাৰটোৰ নম্বৰটো মই আপোনালোকক পিছত দেখাই আছোঁ, আপোনালোকে চাব বাৰু, মই নম্বৰটো দি দিম কি নম্বৰ হয়। গতিকে ভিডিঅ'টো চাই থাকক আপোনালোকে। আৰু এইখন ৱালত হ'ব, যিখন মই আপোনালোকক দেখালোঁ, এইখন অৰেঞ্জ কালাৰটো হ'ব। তাৰপিছতে লগতে মানে বাকী কাষত যিটো কালাৰ হ'ব মই সেইটো আপোনালোকক দেখাই দিম লাষ্টত। ভিডিঅ'টো চাই থাকক আপোনালোকে। আৰু এই দুটা ৰুমত খালী আমাৰ তিনিটা কালাৰ কম্বিনেশ্যন কৰিছোঁ, অৰেঞ্জটো আৰু এটা আছে যিটো পাতল ক্ৰীম টাইপৰ কালাৰ এটা আছে, আৰু লগতে আমাৰ বিমৰ আমি ব্লু কালাৰ দিছোঁ, লাইট ব্লু। আৰু এইকেইটা কালাৰ প্ৰথম কোটটো আৰু বন্ধুসকল মাৰি লওঁ, মই আপোনালোকক গোটেইখিনি লাষ্টত দেখাই আছোঁ, কিমানখিনি আজি কাম কৰিব পাৰোঁ আপোনালোক গোটেইখিনি দেখাম মই শেষত। দেখাৰ পিছত আপোনালোকে ভিডিঅ'টো চাই থাকিব, আৰু বন্ধুসকল চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব একেবাৰে। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মই ভিডিঅ' আৰু এটা বনাবলৈ উৎসাহ পাওঁ বন্ধুসকল, আৰু আপোনালোকে চা ভিডিঅ'বোৰ চালে মোক বনাবলৈ মন যায়, গতিকে ভিডিঅ'বোৰ চাব, লগতে ভাল ভাল কমেণ্ট দিব, গতিকে ভিডিঅ'বিলাক চাব আৰু আপোনালোকে। আৰু বন্ধুসকল, এতিয়া দেখিছে এইটো অৰেঞ্জ কালাৰটো মৰা হৈ আছে এইখন ৱালত। আমি প্ৰথম এটা ৰুমত মই আপোনালোকক মই গোটেইখিনি মই দেখাম, পিছত ফিনিচিং হৈ যোৱাৰ পিছত মই সম্পূৰ্ণ ভালকৈ দেখাই দিম কোনকেইটা ৰুমত কি কালাৰ মাৰিছোঁ। মই তথাপিও এতিয়া এবাৰ কৈ দিছোঁ বাৰু, আমি যিটো সৰু এটা ড্ৰয়িং ৰুম আছে তাতে আমি এখন ৱালত অৰেঞ্জ দিওঁ, বাকীকেইটাত আমি পাতল ক্ৰীম কালাৰটো দিম। আৰু লগতে যিটো ডাঙৰ ড্ৰয়িং ৰুম আছে, এইটো হল টাইপৰ হয়, ইয়াতে আমি মানে দুখন ৱালত অৰেঞ্জ দিছোঁ আৰু দুখন ৱালত আমি ক্ৰীম কালাৰ দিম। আৰু বিমত আমাৰ ছেম থাকিব, আৰু এখন দেখিছে এইটো হ'ল মানে এইটো এণ্ট্ৰেঞ্চ হল, মানে সোমাই যোৱা যিটো হলটো আছে বাৰাণ্ডাৰ নিচিনা, ইয়াতে আমি মানে এইটো যিটো পাতল ক্ৰীম কালাৰটো এইটো দিছোঁ, ওপৰত বিমটো দিছোঁ, ইয়াতে আমি অৰেঞ্জ কালাৰ ব্যৱহাৰ কৰা নাই। বন্ধুসকল, ভিডিঅ'টো আজি ইমানতে শেষ কৰিব লাগিব, কাৰণ আমাৰ এতিয়া আজি কাম কৰি ইমানখিনি হৈ গ'ল, আন্ধাৰ হৈ গ'ল বৰ্তমান। মই আপোনালোকক এবাৰ দেখাই দিছোঁ আজি কিমানখিনি কাম কৰিলোঁ, ইয়াত দেখিছে এইখিনি কৰিলোঁ, অৰেঞ্জ দিলোঁ, ইয়াতে ইয়াৰ অপজিটখনতো অৰেঞ্জ আছে, আৰু লগতে যিটো ক্ৰীম কালাৰ এইটো ক্ৰীম কালাৰ মাৰিছোঁ। মোবাইলত অলপ ড্ৰাগ দেখিছে বন্ধুসকল, মই আপোনালোকক ফিনিচিং মাৰোঁতে সম্পূৰ্ণ ভালকৈ দেখাম। তো বন্ধুসকল, ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, আৰু আগলৈ ভিডিঅ'বোৰ চাব, আৰু মই আপোনালোকক ফিনিচিং হোৱাৰ পিছত মই গোটেই ভিডিঅ'টো দেখাম। তেতিয়াহ'লে আজিলৈ সকলোকে নমস্তে, চালাম, বাই বাই।